Hello dear students, welcome to Asomiya Digital. আজি আমি এইটো ভিডিঅ তোমালোকৰ ক্লাস 6 ৰ ইংলিছৰ একেবাৰে লাষ্ট লেসন যেটো লেসন নাম্বাৰ 8 I love my country এই লেসনটো পঢ়িম আৰু লগতে আমি সুন্দৰকৈ অসমীয়াত আলোচনা কৰি যাম আৰু বুজিও যাম গতিকে তোমালোকে লেসন ভিডিঅটো প্ৰথমৰ পৰা শেষলৈকে চাবা যাতে তোমালোকে পঢ়াত বা বুজাত একো অসুবিধা নহয় ঠিক আছে বাৰু এতিয়া আমি লেসনটো আৰম্ভ কৰো কি আছে I love my country মানে মই মোৰ দেশখনক ভাল পাওঁ country মানে কি হয় দেশ গতিকে I love my country মোৰ দেশখনক মই ভাল পাওঁ তোমালোকৰ লেসনটো প্ৰথমতে এটা প্যাৰাগ্ৰাফ দিছে প্যাৰাগ্ৰাফটো কি দি আছে প্ৰথমতে পঢ়ি লওঁ তাৰ পিছত আমি লেসনটো পঢ়িম ঠিক আছে এটা আছে কি you have probably heard or read about people who took part in the freedom movement of India Look at the pictures of the people below and say what is common among them Arrange the letters to find out the answer কি কৈছে you have probably তোমালোকে হয়তো সম্ভৱত probably মানে সম্ভৱত heard মানে শুনিছা সাগে hear heard শুনিছা সাগে or read আৰু পঢ়িও পাইছা সাগে about people মানুহৰ বিষয়ে who took part in the freedom movement of India কি কৈছে who took part যোনে নেকি অংশগ্ৰহণ কৰিছিলে in the freedom movement যেটো স্বাধীনতা আন্দোলন আছিল বা যেটো স্বাধীনতা সংগ্ৰাম আছিল অফ ইন্ডিয়া ভাৰতৰ যি স্বাধীনতা আন্দোলন আছিল বা স্বাধীনতা সংগ্ৰাম আছিল তাত যি বিলাক নেকি অংশগ্ৰহণ কৰিছে তেওঁলোকৰ নাম হয়তো তোমালোকে শুনিছা বা কিতাপৰ পঢ়িবলৈ পাইছা Look at the pictures of the people below কি কৈছে Look at the picture তোমালোকে ছবি দিয়া আছে নহয় এই ছবিবিলাক তোমালোক চাব কৈছে Look at the pictures below তলত থকা ছবিবিলাক দেখুৱা চাব কৈছে below মানে তলত and say what is common আৰু কোৱা say মানে what is common তেওঁলোকৰ মাজত কি মিল আছে among them তেওঁলোকৰ মাজত কি মিল আছে তোমালোক ক'ব দিছে Arrange the letters to find out the answer আৰু তোমালোক কি মিল আছে তেওঁলোকৰ মাজত কি সাদৃশ্য আছে বা তেওঁলোক কোন হয় একে কি হয় তাৰ বিষয়ে জানিব তোমালোকৰ তলত যে লেটাৰ বিলাক দিছে আখৰ বিলাক দিছে এইবিলাক এৰেঞ্জ মিলাব কৈছে তাতে তোমালোক তাৰ আনসাৰটো পোৱা ঠিক আছে আছে দে আৰ কল তেওঁলোকক কোৱা হয় কি বুলি কোৱা হয় ইয়াত আছে এটো কি আছে তোমালোকৰ এটো ফ্ৰীডম কি হ'ব F R E E D O M ফ্ৰীডম কি হ'ব ফ্ৰীডম ফাইটাৰ্স লিখিছো তোমালোকে মিলাই লবা ফ্ৰীডম ফাইটাৰ্স Can you name them If you can write their names under the pictures your teacher will help you with the answers কি কৈছে Can you name them তোমালোকে তেওঁলোকৰ নাম বিলাক জানা নে কৈছে If you can আৰু যদি তোমালোকে জানা যোৱা পুনৰে পাৰা write their names তেওঁলোকৰ নাম বিলাক লিখা under the pictures under তলত ছবিখন তলত তোমালোকৰ তেওঁলোকৰ নাম বিলাক লিখিব কৈছে Your teacher will help you with the answer আৰু তোমালোকৰ শিক্ষকসকলে তোমালোকক হেল্প সহায় কৰিব with the তোমালোকে যে নেজানে তেতিয়াহলে তোমালোকৰ টিচাৰসকলে তাত সহায় কৰিব কৈছে তোমালোকৰ ছবিখন চোৱাচোন কোন আছে প্ৰথমটো কি হ'ব কোন হয় প্ৰথমতে আছে কি ৰাণী লক্ষ্মীবাই তোমালোকে চিনি পাইছা কি হ'ব একে হ'ব তলত ৰাণী লক্ষ্মীবাই তাৰপিছত এইটো চিনি পাওঁ এজন কোন হয় কি মহাত্মা গান্ধী তাৰপিছত আহিলে সুভাষ চন্দ্ৰ বোস বা সুভাষ চন্দ্ৰ বসু তাৰপিছত আহিলে কোন জৱাহৰলাল নেহেৰু এই আহিলে তাৰপিছতে জৱাহৰলাল নেহেৰু তাৰপিছত আছে কোন হয় চৰ্দাৰ বল্লভভাই পেটেল আৰু এগৰাকী হল লোকপ্ৰিয় গোপীনাথ বৰদলৈ আমাৰ অসমৰ কৈ তোমালোকে নামবিলাক লিখিবা তোমালোকৰ কিতাপত লিখি লব পৰা এতিয়া আমি লেসন পঢ়ো Now read about an Assamese freedom fighter Bhogeshwari Fukononi কাৰ বিষয়ে পঢ়িম এটি Bhogeshwari Fukononi now এতিয়া read about তোমালোকে পঢ়া about বিষয়ে an Assamese freedom fighter এগৰাকী অসমীয়া স্বাধীনতা সংগ্ৰামী freedom মানে স্বাধীনতা ফাইটাৰ সংগ্ৰামী Bhogeshwari Fukononi ৰ বিষয়ে আমি এটা লেসনটোত পঢ়িবলৈ পাম কৈছে অনন্ত কৈছে Do you know who Bhogeshwari Fukononi was কি কৈছে কা খুদিছে প্ৰিয়া খুদিছে যে কি Do you know তুমি জানানে Who Bhogeshwari Fukononi was Bhogeshwari Fukononi কোন আছে তুমি জানানে খুদিছে প্ৰিয়াই কৈছে যেতিয়া I have heard her name but there is very little I know about her কি কৈছে I have heard her name মই এই নামটো বা তেখেতৰ নামটো শুনিছো heard মানে শুনিছো her name but there is very little কিন্তু তেওঁৰ বিষয়ে প্ৰায় very little মানে খুব কমে I know খুব কমে জানো about her মানে তেওঁৰ বিষয়ে খুব কমহে জানো এটা অনন্তই কৈছে Let's read about her then কি কৈছে let's পঢ়া তেনেহলে read পঢ়ো about her then তেওঁৰ বিষয়ে তেতিয়াহলে আমি তেখেতৰ বিষয়ে পঢ়ো আহা কৈছে এতিয়া আমি লেসনটো Bhogeshwari Fukononi বিষয়ে পঢ়ো Bhogeshwari Fukononi was a freedom fighter who was born in a noble
Ahom family of Nagaon. Her parents were Atmaram Borgohai. Her parents were Atmaram Borgohai and Nileswari. She married Bhogeshwar Phukon and they had 6 sons and 2 daughters. কি কৈছে Bhogeshwari Phukononi was a freedom fighter who was born in a noble Ahom family of Nagaon. কৈছে Bhogeshwari Phukononi was asile egoraki freedom fighter স্বাধীনতা সংগ্ৰামী asile who june neki জন্মগ্ৰহণ কৰিছিলে born হৈছিলে কত who was born in কত জন্মগ্ৰহণ কৰিছিলে in a noble মানে মহান পৰিয়ালত এটা আহোম পৰিয়ালত of Nagaon এটা মহান আহোম পৰিয়ালত জন্মগ্ৰহণ কৰিছিলে ভোগেশ্বৰী ফুকননি Her parents were তেওঁৰ parents বা মাক দেউতাক কোন আছিল আত্মাৰাম বৰগোহাঁই দেউতাক আৰু মাকৰ নাম কৈছে নীলেশ্বৰী She married Bhogeshwar Phukon and they had 6 sons and 2 daughters কৈছে তেখেতে কাৰ বিয়া হৈছিলে মেৰিড মানে বিয়া হৈছিলে Bhogeshwar Phukon নামৰ ব্যক্তিজনৰ বা Bhogeshwar Phukonৰ বিয়া হৈছিলে হেকাৰণে ভোগেশ্বৰী ফুকননি বুলি কৈছে and they had 6 sons আৰু তেওঁলোকৰ কিমান 6টা ল'ৰা আছিল আৰু দুজনী ছোৱালী আছিল 2 daughters জিয়েক আছিল আৰু 6জন ল'ৰা আছিল পুত্ৰ আছিল Bhogeshwari Phukononi was living a peaceful family life till the age of 60 when her life took a new turn during this time the freedom movement led by Mahatma Gandhi was at its peak The Quit India movement started in 1942 and thousands of people came out to the streets. Bhogeshwari Phukononi too could not stay away. She joined the movement with her children and grandchildren. কি কৈছে Bhogeshwari Phukononi was living a peaceful family life till the age of 60 কৈছে Bhogeshwari Phukononi এটা সুন্দৰ peaceful মানে শান্তিপূৰ্ণ ফ্যামিলি লাইফ মানে কি পাৰিবাৰিক জীৱন লিভিং মানে জিয়াই আছিল পাৰিবাৰিক এটা সুখৰ জীৱন বা শান্তিপূৰ্ণ জীৱন জিয়াই আছিল যেতিয়ালৈকে till the age of 60 মানে 60 বছৰ বয়সলৈকে তেখেতে এটা সুন্দৰ পাৰিবাৰিক শান্তিপূৰ্ণ পাৰিবাৰিক জীৱন যাপন কৰি আছিল when her life took a new turn আৰু 60 বছৰ পিছতে যেতিয়ালৈকে তেওঁৰ মানে জীৱনৰ নতুন দিশ বা নতুন টাৰ্ণ অহা নাছিল তেতিয়ালৈকে সুন্দৰ শান্তিপূৰ্ণ জীৱন যাপন কৰি আছিল During this time যেতিয়া নেকি তেখেতৰ মানে কি হল 60 বছৰ বয়স হৈছিল The freedom movement led by Mahatma Gandhi was at its peak কি হৈছে During this time হেতু সময়ত কি হল The freedom movement যেটো স্বাধীনতা আন্দোলন হৈ আছিল led by জনে নেতৃত্ব দিছিল মহাত্মা গান্ধীয়ে was its peak মানে হেতু প্ৰায় শিখৰত মানে হেতু খুব বেছি জোৰদাৰ আন্দোলন হৈ আছিল হেতু সময়ত The Quit India movement started in 1942 and thousands of people came out to the streets কি কৈছে যেটো নেকি Quit India movement যেটো ভাৰতীয় আন্দোলন হৈছে নাম ভাৰতীয় আন্দোলন তোমাৰ নাম শুনিছা চাগে এই ভাৰতীয় আন্দোলন যেটো Quit India movement বা ভাৰতীয় আন্দোলন ষ্টাৰ্ট আৰম্ভ হৈছিল কেতিয়া in 1942 যেটা নেকি 1942 চন ভাৰতীয় আন্দোলন হৈছিল thousands of people মানে হাজাৰ মানুহ came out to the streets কৈছে যেটা তেতিয়া হাজাৰ মানুহ ৰাস্তালৈ ওলাই আহি আন্দোলন যোগদান কৰিছিল Bhogeshwari Phukononi too could not stay away কি কৈছে কি Bhogeshwari Phukononiও too মানে উ বুজায় গতিকে Bhogeshwari Phukononiও could not stay away তেওঁ মানে হে তাৰ পৰা বাহিৰত stay away মানে তাৰ বাহিৰত থকা নাছিল বা থাকিও পৰা নাছিল She joined the movement with her children and grandchildren আৰু তেখেতেও হে আন্দোলনত যোগদান কৰিছিল জয়েন কৰিছিল with her children তাৰ যিটো ল'ৰা ছোৱালী বা নাতি পুতি হলৰ লগত লৈ মানে হে আন্দোলনত জপিয়াই পৰিছিল বা আন্দোলন যোগদান কৰিছিল Bhogeshwari Phukononi was the leader of the women's wing of the movement in Barhampur near Nagaon. She was so inspiring that more and more people joined the movement eagerly. On September 16, 1942, the British government imposed a ban on the volunteers training camp at Barhampur and arrested the volunteers. In protest against this action, a public rally was organized at Barhampur on September 18, 1942. Hundreds of people gathered there. Pratap Chandra Sharma presided over the meeting. Soon, a troop of soldiers arrived to disperse the gathering and Pratap Chandra Sharma was arrested. Bhogeshwari Phukononi was the leader of the women's wing of the
মুভমেণ্ট ইন ব্ৰহ্মপুৰ নিয়াৰ নগাঁও কি কৈছে মানে ভোগেশ্বৰী ফুকননি ৱাজ দ্য লিডাৰ তেখেতে নেত্ৰী আছিলে বা নেতৃত্ব দিছিলে উইমেন্স উইং যেটো মহিলা দল আছিলে মহিলা দল আছিলে কৰ মুভমেণ্ট ইন ব্ৰহ্মপুৰ নিয়াৰ নগাঁও কৈছে নহয় নগাঁৱৰ ওচৰৰ যেটো ব্ৰহ্মপুৰত যি আন্দোলন হৈছিলে মুভমেণ্ট হৈছিলে সেই মুভমেণ্টৰ নাৰী যেটো মহিলাসকলৰ দল আছিলে বা মহিলাসকলৰ শাখা আছিলে তেওঁলোকক কোনে নেতৃত্ব দিছিলে ভোগেশ্বৰী ফুকননিয়ে নেতৃত্ব দিছিলে কৈছে She was so inspiring that more and more people joined the movement eagerly কৈছে আৰু তাই ইমানে অনুপ্ৰেৰণা যোগাব পাৰিছিলে বা এনে অনুপ্ৰাণিত কৰিছিলে মানুহবিলাকক যে more and more মানে বহুত বেছি মানুহবিলাকে জয়েন কৰিছিলে মুভমেণ্টত eagerly মানে খুব ইচ্ছুকতাৰ eagerly মানে খুব ব্যগ্ৰভাৱে আগ্ৰহেৰে সেই আন্দোলনত যোগদান কৰিছিলে On September 16, 1942, the British government imposed a ban on volunteers training camp at Brahmpur and arrested the volunteers কি কৈছে মানে September 16 September তাৰিখে 1942 যেটো ব্ৰিটিছ গভৰ্ণমেণ্টে কি কৰিলে ইম্পোজ মানে কি কৰা ইম্পোজ মানে জাপি দিয়া বা তাত দিয়া এ বেন মানে নিষিদ্ধ ঘোষণা কৰিলে দা ভলান্টিয়াৰ্স ট্ৰেইনিং কেম্প যেটো নেকি ভলান্টিয়াৰ্স মানে কি হয় স্বেচ্ছাসেৱক যিবিলাক নে কাম স্বেচ্ছাসেৱক আছিলে সেই স্বেচ্ছাসেৱী সকলৰ ট্ৰেইনিঙৰ কাৰণে প্ৰশিক্ষণৰ যেটো কেম্প আছিলে ব্ৰহ্মপুৰত সেইটো বেন মানে নিষিদ্ধ ঘোষণা কৰিলে আৰু এৰেষ্টেড দা ভলান্টিয়াৰ আৰু যিবিলাক নে স্বেচ্ছাসেৱী আছিলে সেই আন্দোলনৰ স্বেচ্ছাসেৱক বা স্বেচ্ছাসেৱী আছে তেওঁলোকক আটক কৰিছিলে এৰেষ্ট কৰিলে কৈছে ইন প্ৰটেষ্ট এগেইন দিস একচন আৰু সেই যেটো ঘটনা ঘটলে তাৰ প্ৰটেষ্ট হিচাপে বিৰোধিতা কৰি মিলি A public rally was organized at Brahmpur on September 18, 1942 আৰু সেই কামটোৰ যেটো এৰেষ্ট কৰিলে তাৰ সেই কামৰ বিৰোধিতাৰে কৰি তেওঁলোকে এটা ৰেলী কৰিলে অৰ্গানাইজ ব্ৰহ্মপুৰ September 18, 1942 মানে 18 September 1942 এটা ৰেলী উলিয়ায় গোটে মানে দল মানুহবিলাক ৰেলী উলিয়ায় তাৰ প্ৰতিবাদ কৰিছিলে Hundreds of people gathered there আৰু তাত শ মানুহে কি তাত যোগদান কৰিছিলে কৈছে প্ৰতাপ চন্দ্ৰ শৰ্মা প্ৰিসাইড অভাৰ দা মিটিং আৰু যিখন মিটিং আছিলে সেই মিটিং কোনে সভাপতিত্ব কৰিছিলে প্ৰিসাইড অভাৰ মানে কি সভাপতিত্ব কৰিছিলে কোনে প্ৰতাপ চন্দ্ৰ শৰ্মা নামৰ ব্যক্তি বা প্ৰতাপ চন্দ্ৰ শৰ্মাই সেই মিটিংখনৰ সভাপতিত্ব কৰিছিলে Soon আৰু লগে a troop of soldiers arrived to disperse the gathering and Pratap Chandra Sharma was arrested আৰু কি কৈছে soon আৰু লগে সেই সময়তে কি হল এটা troop এটা দল মানে soldiers army এটা দল আহি তাত arrive উপস্থিত হল আৰু disperse the gathering মানে সেই মাজুবিলাক নেকি তাত গুড খাইছিলে মানুহৰ সিটকা মানে সেডলি বেডলি কৰিব disperse মানে সেডলি বেডলি বা খেদিবৰ কাৰণে তাত এটা দল আৰ্মি দল উপস্থিত হৈছিলে আৰু প্ৰতাপ চন্দ্ৰ শৰ্মা কি কৰিলে এৰেষ্ট তেওঁ আটক কৰিছিলে But the freedom fighters could not be stopped. A large crowd of around 250 people led by Bhogeshwari Fukononi and Ratnamala Fukon began to arrive at the meeting ground. They were stopped on the way by the British forces. One British officer tried to take away the flag from Ratnamala forcefully. Seeing this, Bhogeshwari Fukononi could not remain calm. And she started beating the officer with the pole of her flag till he fell unconscious. After a few minutes, he recovered, but he could not bear the insult. So, in anger, he took out his pistol and shot at Bhogeshwari Fukonani from a close range. But the freedom fighters could not be stopped. কিন্তু এইবিলাক মানুহবিলাক যে এৰেষ্ট কৰিছিলে মিটিং হবলাও খেদিছিলে মানুহবিলাক দল হব মানে যিলা স্বেচ্ছাসেৱক আছিলে সেইবিলাকক মানে নিষিদ্ধ ঘোষণা কৰিলে এইবিলাকে কিন্তু যিবিলাক ফ্ৰীডম ফাইটাৰ আছিল যিবিলাক স্বাধীনতা সংগ্ৰামী আছিলে তেওঁলোকক could not be stopped তেওঁলোকক ৰখাব পৰা নাছিলে a large crowd of around 250 people মানে এটা খুব ডাঙৰ এটা মানুহৰ দল প্ৰায় কিমান 250 জন মানুহৰ ভোগেশ্বৰী ফুকননি আৰু ৰত্নমালা ফুকনে began to arrive the meeting আৰু মানে ভোগেশ্বৰী ফুকনি আৰু ৰত্নমালা জুনেনিকৰ নেতৃত্ব দিছিলে তেওঁলোকৰ নেতৃত্ব এটা মানুহৰ দল প্ৰায় 200 মানুহৰ দল কোড হৈ মিটিং যেটো মিটিং হয় তাত উপস্থিত হৈছিলে they were stopped on the way by the British force আৰু তেওঁলোকে যোৱাৰ পথতে কি তেওঁলোকক ব্ৰিটিছ ফৰ্চে যিবিলাক নেকি ব্ৰিটিছৰ বাহিনী আছে তেওঁলোকক ৰখালে One British officer tried to take away the flag from Ratnamala forcefully কৈছে আৰু এজন ব্ৰিটিছৰ অফিচাৰ কি কৰিলে ট্ৰাইড চেষ্টা কৰিলে টেক এৱে মানে আটৰাল বা কাঢ়ি ল'ব কাৰণে the flag from Ratnamala forces যোনবিলাক কোন আছিলে ভোগেশ্বৰী ফুকনে ৰত্নমালা ফুকন আছিলে নে গতিকে ৰত্নমালাৰ পৰা কি কৰিছিলে কৈছে এখন ফ্লেগখন জোৰজবস্তি কাঢ়ি ল'ব চেষ্টা কৰিছিলে ফৰ্সফুলি মানে Seeing this আৰু হেতু দেখা পায় ভোগেশ্বৰী ফুকনে could not remain calm আৰু হেতু দেখি ভোগেশ্বৰী ফুকনে মানে শান্ত হৈ থাকিব নোৱাৰিলে কাম মানে শান্ত হৈ থাকিব নোৱাৰিলে
and she started beating the officer. তাই কি কৰিলে কৈছে তেখেতে এই অফিচাৰক বিটিং মানে কুবাবলৈ আৰম্ভ কৰিলে আৰু কিহেৰে কুবাবলৈ আৰম্ভ কৰিলে উইথ দ্য পোল অফ হাৰ ফ্লেগ আৰু যিখন নেকি লাঠি আছিলে মানে সেই ফ্লেগখন লগাই লোৱা যে লাঠি আছিলে সেই লাঠিডালে কুবাবলৈ আৰম্ভ কৰিলে হি টিল হি ফেল আনকনচিয়াছ যেতিয়ালৈকে কুবালে যেতিয়ালৈকে অজ্ঞান মানে বেহুচ হৈ নোযোৱালৈকে সেই অফিচাৰনো কুবাই থাকিছিলে আৰু বেহুচ হৈ গ'ল কৈছে আফটাৰ ফিউ মিনিটছ হি ৰিকভাৰ্ড বাট হি কুড নট বিয়েৰ দ্য ইনচাল্ট কৈছে আৰু কেইমিনিটমানৰ পিছত সেই অফিচাৰজন বেহুচ হৈ গৈছিলে নহয় অজ্ঞান হৈ গৈছিলে গতিকে সেই পুনৰ সেই জ্ঞান ঘূৰাই পালে আৰু বাট হি কুড নট বিয়েৰ দ্য ইনচাল্ট কিন্তু তেওঁ যি অপমান কৰিলে সেই মাৰি যে অজ্ঞান হৈ গ'ল বেহুচ হৈ গ'ল সেই অপমানটো তেওঁ সহ্য কৰিব নোৱাৰিলে বিয়ে মানে সহ্য কৰিব নোৱাৰিলে চ' ইন এংগাৰ আৰু সেই খঙত আহি কি কৰিলে হি টুক অন আউট হিজ পিষ্টল মানে তেওঁৰ যি পিষ্টল আছিলে সেই পিষ্টলটো উলিয়াই ল'লে এণ্ড শ্বট এট ভোগেশ্বৰী ফুকনি ফ্ৰম এ ক্ল'জ ৰেঞ্জ আৰু খুব ওচৰৰ পৰা ক্ল'জ ৰেঞ্জ মানে ওচৰৰ পৰাই ভোগেশ্বৰী ফুকনিক কি শ্বট কৰিলে মানে গুলিয়াই দিলে ভোগেশ্বৰী ফুকননি ফেল অন ৰত্নমালা's lap and became unconscious. 2 days later, on September 20, 1942, she breathed her last at her own house. She died a martyr's death, laying down her life for her country's freedom. কি কৈছে ভোগেশ্বৰী ফুকনি যে গুলিয়ালে তাৰপিছত ভোগেশ্বৰী ফেল অন ৰত্নমালা's lap মানে ৰত্নমালাৰ কোলাত মানে বাগৰি পৰিলে and became unconscious আৰু এই তেখেতেও কি হ'ল বেহুচ হৈ গ'ল বা জ্ঞান মানে জ্ঞান নাইকিয়া হৈ অজ্ঞান হৈ গ'ল 2 days later আৰু দুদিনৰ পিছত কি হ'ল অন ছেপ্টেম্বৰ 20 যেহেতু 18 তাৰিখে সেই আন্দোলন হৈছিলে গতিকে দুদিনৰ পিছত 20 ছেপ্টেম্বৰ 1942 1942 চনৰ 20 ছেপ্টেম্বৰ দিনাখন she breathed her last at her own house মানে তাই শেষ নিশ্বাস ত্যাগ কৰিলে বা শেষ নিশ্বাস ল'লে আৰু নিজৰ ঘৰতে তেখেতৰ মৃত্যু হ'ল অন হাউচ কৈছে অন হাউচ মানে নিজৰ ঘৰতে মৃত্যু হ'ল she died a martyr's death আৰু তেখেতে এটা মানে যিটো শহীদৰ মৃত্যু বৰণ কৰিলে শহীদ হৈ গ'ল তেখেতে lying down her life for her country's freedom আৰু তেওঁৰ জীৱনটো উচুৱা কৰিলে lying down মানে জীৱনটো উচুৱা কৰি গ'ল life for her country's freedom মানে নিজৰ দেশখনৰ স্বাধীনতাৰ কাৰণে তেওঁৰ জীৱন উৎসৰ্গা কৰি গ'ল বা জীৱন ত্যাগ কৰি গ'ল গতিকে আজি আমি এইটো ভিডিঅ' তোমালোকৰ এতিয়া ক্লাছ 6 ৰ লাষ্ট লেসন আছিলে আই লাভ মাই কান্ট্ৰি এই লেসনটো পঢ়িলো আৰু তোমালোকে যদি আমি পঢ়া ভিডিঅ'টো আলোচনা কৰাৰ পঢ়াত তোমালোকে আৰু কিবা তোমালোক বুজাত থাকি গৈছে যোনটো বুজি পোৱা তেতিয়াহ'লে কমেণ্টছত নিশ্চয় কমেণ্ট কৰিবা নেক্সট টাইম আমি তোমাৰ ভালকৈ আমি আলোচনা কৰিম যদি তোমাৰ কিবা ৰৈ গৈছে বুলি ভাবিছা আৰু তোমালোকে যদি এই ভিডিঅ'টো বা কিবা তোমাৰ উপকৃত হৈছে বুলি তোমাৰ হেল্প হৈছে বুলি ভাবিছা তেতিয়াহ'লে প্লিজ এটা লাইক কৰিবা তোমালোকৰ ফ্ৰেণ্ডছত শ্বেয়াৰ কৰি দিবা আৰু কোনোবা যে নতুনকৈ আহে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা থেংক ইউ ফৰ ৱাচিং